চাৰিওফালে পানী, তাৰ মাজত জীৱন সংগ্ৰাম। ইয়াত ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰৰ দধিয়া চাপৰি গাঁও। ভয়ংকৰ বানে হাহাকাৰ নমাইছে অঞ্চলটোলৈ। এটুপি খোৱা পানীও নাই পাবলৈ, দমকল আছে পানীৰ তলত। বছৰৰ প্ৰথমটো বানত সাগৰ সদৃশ পৰিৱেশ দধিয়াত। নিজৰ চোতালত এসপ্তাহ ধৰি মাটি অকণমান দেখা পোৱা নাই দধিয়াবাসীয়ে। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বৃহত্তৰ দধিয়া অঞ্চল এতিয়া পানীৰ তলত। গৃহবন্দী হৈ থকা লোকসকলৰ এতিয়া কেৱল টুলুঙা নাওখনে জীৱনৰ অন্তিম ভৰসা হৈ পৰিছে। আলৈ আথানি ঘৰ ডুবুডুবু অৱস্থা, যিহেতু দিন ৰাতি বুলিবলৈ নাই আৰু। আমাৰ ইয়াত জীয়াই থকাৰ সংগ্ৰাম চাইছে আপোনালোকে, যিহেতু আপোনালোকে পৰ্যবেক্ষণ কৰিছে, আহি নিজে উপলব্ধি কৰক আমি কেনেকৈ জীয়াই আছো। ইফালে বিদ্যালয়সমূহতো পানী সোমোৱাৰ বাবে ছাত্ৰ ছাত্ৰীসকল বিগত পষেক ধৰি শিক্ষা গ্ৰহণ কৰাৰ পৰা বিৰত আছে। অঞ্চলটোৰ জীৱিকাৰ একমাত্ৰ ভৰসা মূলতঃ পশুধনসমূহ। কিন্তু বানৰ কবলত পোহনীয়া গৰু ছাগলী হাঁহ কুকুৰাবোৰৰ বাবেও নিৰাপদ স্থান বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে। আমাৰ এতিয়া খাবলৈ একোৱে নাই, নাই বচা আৰু। এতিয়া চক দমকল এতিয়া পানীৰে ভৰি পৰিছে আৰু এক ইঞ্চি যদি পানী বাঢ়ে আৰু দমকলৰ পৰাও আমি বিশুদ্ধ খোৱা পানীও নাইকিয়া হ'ব। অতি বিপদ সংকুলভাৱে আধা ডুবি থকা চাংঘৰতে বানৰ সৈতে সংগ্ৰাম কৰি জীয়াই আছে দধিয়াবাসী, অপেক্ষা কৰিছে বান শুকুৱালৈ। ইফালে প্ৰশাসনেও এইসকল বানপীড়িতৰ খবৰ নোলোৱাৰ আক্ষেপ প্ৰকাশ কৰিছে ভুক্তভোগীয়ে। যিহেতু চৰকাৰ প্ৰশাসনে আমাক বাৰম্বাৰ প্ৰতিশ্ৰুতি দি আছে, কিন্তু সেই প্ৰতিশ্ৰুতি আজিলৈকে তেওঁলোকে পালন কৰা নাই আৰু তেওঁলোকে এই দধিয়াবাসীক সংস্থাপন দিয়াৰ বাহিৰে তেওঁলোকে মিছা প্ৰতিশ্ৰুতি প্ৰলোভন দেখুৱাই মানুহখিনিক আলৈ আথানি কৰিছে। ডিব্ৰুগড়ৰ পৰা জেছি মাহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চাৰিওফালে পানী, তাৰ মাজত জীৱন সংগ্ৰাম। ইয়াত ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰৰ দধিয়া চাপৰি গাঁও। ভয়ংকৰ বানী হাহাকাৰ নমাইছে অঞ্চলটোলৈ। এটুপি খোৱা পানীও নাই পাবলৈ, দমকল আছে পানীৰ তলত। বছৰৰ প্ৰথমটো বানত সাগৰ সদৃশ পৰিৱেশ দধিয়াত। নিজৰ চোতালত এসপ্তাহ ধৰি মাটি অকণমান দেখা পোৱা নাই দধিয়াবাসীয়ে। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বৃহত্তৰ দধিয়া অঞ্চল এতিয়া পানীৰ তলত। গৃহবন্দী হৈ থকা লোকসকলৰ এতিয়া কেৱল টুলুঙা নাওখনে জীৱনৰ অন্তিম ভৰসা হৈ পৰিছে। আলৈ আথানি ঘৰ ডুবুডুবু অৱস্থা, যিহেতু দিন ৰাতি বুলিবলৈ নাই আৰু। আমাৰ ইয়াত জীয়াই থকাৰ সংগ্ৰাম চাইছে আপোনালোকে, যিহেতু আপোনালোকে পৰ্যবেক্ষণ কৰিছে, আহি নিজে উপলব্ধি কৰক আমি কেনেকৈ জীয়াই আছো। ইফালে বিদ্যালয়সমূহতো পানী সোমোৱাৰ বাবে ছাত্ৰ ছাত্ৰীসকল বিগত পষেক ধৰি শিক্ষা গ্ৰহণ কৰাৰ পৰা বিৰত আছে। অঞ্চলটোৰ জীৱিকাৰ একমাত্ৰ ভৰসা মূলতঃ পশুধনসমূহ। কিন্তু বানৰ কবলত পোহনীয়া গৰু ছাগলী হাঁহ কুকুৰাবোৰৰ বাবেও নিৰাপদ স্থান বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে। আমাৰ এতিয়া খাবলৈ একোৱে নাই, নাই বচা আৰু। এতিয়া চক দমকল এতিয়া পানীৰে ভৰি পৰিছে আৰু এক ইঞ্চি যদি পানী বাঢ়ে আৰু দমকলৰ পৰাও আমি বিশুদ্ধ খোৱা পানীও নাইকিয়া হ'ব। অতি বিপদ সংকুলভাৱে আধা ডুবি থকা চাংঘৰতে বানৰ সৈতে সংগ্ৰাম কৰি জীয়াই আছে দধিয়াবাসী, অপেক্ষা কৰিছে বান শুকুৱালৈ। ইফালে প্ৰশাসনেও এইসকল বানপীড়িতৰ খবৰ নোলোৱাৰ আক্ষেপ প্ৰকাশ কৰিছে ভুক্তভোগীয়ে। যিহেতু চৰকাৰ প্ৰশাসনে আমাক বাৰম্বাৰ প্ৰতিশ্ৰুতি দি আছে, কিন্তু সেই প্ৰতিশ্ৰুতি আজিলৈকে তেওঁলোকে পালন কৰা নাই আৰু তেওঁলোকে এই দধিয়াবাসীক সংস্থাপন দিয়াৰ বাহিৰে তেওঁলোকে মিছা প্ৰতিশ্ৰুতি প্ৰলোভন দেখুৱাই মানুহখিনিক আলৈ আথানি কৰিছে। ডিব্ৰুগড়ৰ পৰা জেছি মাহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।